মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ সিদ্ধান্ত মানি নলয় আমচুৱে ৰেজাউল কৰিম চৰকাৰে আমচুৰ সভাপতি ৰেজাউল কৰিম চৰকাৰে হুংকাৰ দিছে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক এই মুহূৰ্তত আমি সেই খবৰ জনাইছো ৰেজাউল কৰিম চৰকাৰে হুংকাৰ প্ৰদান কৰিছে

তেওঁৰ সহজ টাৰ্গেট মই পুনৰবাৰ আগতেও গৈছোঁ যে মুখ্যমন্ত্ৰীৰ সহজ টাৰ্গেট হৈছে অসমৰ সংখ্যালঘু সমাজ তেওঁ সংখ্যালঘু সমাজৰ মাজত যদি তেওঁ ডমিনেট কৰি ৰাখিব পাৰে তেওঁ সংখ্যাগুৰু মানুহৰ মাজত তেওঁ প্ৰিয় প্ৰিয় হ'ব আৰু তেওঁ ভোট লৈ পেলাই তেওঁ আকৌ গাদীত বহিব পাৰিব আৰু যিহেতু গাদী এতিয়া সুৰক্ষিত হৈ থকা নাই গতিকে মুখ্যমন্ত্ৰীয়ে সেইকাৰণে গ মাংসৰ প্ৰসংগটো পুনৰ উত্থাপন কৰিছে গতিকে অসমত চাওক বহুত ভাল ভাল কাম হ'বলৈ এতিয়াও বাকী আছে তেনে ক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে ভাল ভাল কাম কৰাৰ পৰিৱৰ্তে কোনে কি খাব কোনে কি পিন্ধিব কোনে কেনেকে চলিব কাৰ ঘৰত কেনেকে বিয়া হব সেইবোৰ লোৱাৰ কাৰণে মুখ্যমন্ত্ৰীয়ে আগবাঢ়ি গৈ আছে মই মুখ্যমন্ত্ৰী ডাঙৰীয়াক এটা কথা স্পষ্ট কৰিব বিচাৰিছো যে ভাৰতবৰ্ষ এখন গণতান্ত্ৰিক দেশ সমাজতান্ত্ৰিক দেশ ধৰ্ম নিৰপেক্ষ এখন দেশ গতিকে ইয়াত কোনে কি খাব কোনে কি পিন্ধিব সেইটো হিমন্ত বিশ্ব শৰ্মাই ঠিৰাং কৰিব নোৱাৰে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াক কিবা ক'ল বুলিয়েই কিবা আইন আনিলে বুলিয়েই যে সকলোৱে সেইটো মানি ল'ব সেইটো সম্ভৱ সম্ভৱপৰ নহয় গতিকে আমি স্পষ্টকে কৈছো যে অসমৰ সংখ্যালঘু সমাজে কেৱল মুছলমানসকলেই আজি গৌ মাংস নাখায় আজি বিভিন্ন খ্ৰীষ্টান ধৰ্মৰ লোকক গৌ মাংস খায় নৰ্থ ইষ্টত সকলো ৰাজ্যতে গৌ মাংস চলে গতিকে তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে আমি কি খাম কি পিন্ধিম এই লৈ সিদ্ধান্ত লোৱাৰ নৈতিক অধিকাৰ মুখ্যমন্ত্ৰীৰ নাই গতিকে আমি কি খাম কি পিন্ধিম কেনেকৈ চলিম সেইটো আমাৰ ব্যক্তিগত বিষয় ইয়াত মুখ্যমন্ত্ৰীক ক'লেও আমি আমাৰ মতে আমি চলিম আমাৰ মতে আমি আগবাঢ়ি যাম গতিকে স্পষ্টকৈ কৈছোঁ মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ নিজ মানসিকতাৰ পৰিৱৰ্তন কৰক আৰু মুখ্যমন্ত্ৰীৰ ডাঙৰে ভাল ভাল কামবিলাক কৰাৰ কাৰণে তেওঁ আগবাঢ়ি গৈ থাকক আজি স্পষ্টকৈ কৈছোঁ আজি মুখ্যমন্ত্ৰীৰ ডাঙৰ সৎ সাহস কিয় হোৱা নাই আজি ড্ৰাগছত আজি লাখ লাখ যুৱক আজি অসমত ধ্বংস প্ৰাপ্ত কৰিব লাগে তেওঁ ঘৰে ঘৰে খুলি দিয়াৰ ব্যৱস্থা গ্ৰহণ কৰিছে কিমান কুইণ্টেল মদ বিক্ৰী কৰিব তাৰ ওপৰত তেওঁলোকে চৰকাৰে মানে নিষেধ আইন কি কয় নিৰ্দেশনা দি আছে যে ইমান কুইণ্টেল মদ তেওঁ বিক্ৰী কৰিব লাগিব সেইটো কি ভাল কাম হৈ আছে নেকি আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া আজি ধাৰত জুৰুলা হৈ গৈছে আজি অসমৰ মানুহ আজি মানে চৰকাৰ যে ধাৰত পৰিছে আজি চৰকাৰ যে চলিব পৰা নাই আজি মূল্য বৃদ্ধি বৃদ্ধি হৈছে গেছৰ দাম বৃদ্ধি হৈছে চাউলৰ দাম বৃদ্ধি হৈছে এইবোৰতো ৰোধ কৰিব পৰা নাই নিবনুৱাসকলৰ সমস্যা সমাধান কৰিব পৰা নাই গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়া যাব কোনফালে গতিকে মুখ্যমন্ত্ৰী ডাঙৰ যাবৰ কাৰণে এটা ৰাস্তা লাগে আৰু ৰাস্তাটো হৈছে সহজলভ্য ৰাস্তা হৈছে এইটো যে মুছলমানসকলক টাৰ্গেট কৰা গতিকে এইটো কথা গতানুগতিকভাৱে মুখ্যমন্ত্ৰীয়ে টাৰ্গেট কৰি আহিছে গতিকে আমি এই মুখ্যমন্ত্ৰীৰ এই মানসিকতাক তীৱভাৱে নিন্দা কৰিছো গৰিহণা দিছো আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই ইমানেই যদি গো মাতাৰ প্ৰতি যদি তেওঁৰ ইমানেই দৰত তেওঁ তেনেহ'লে শ্ৰীৰামপুৰৰ পৰা অসমৰ মাটিৰে যিবিলাক গধন যে সৰবৰাহ হৈ আছে মেঘালয় উত্তৰ পূৰ্বাঞ্চললৈ গৈ আছে বা উত্তৰ পূৰ্বাঞ্চলত যি নিধন হৈ আছে অসমৰ মাটিৰে কিয় যাবলৈ দিছে অসমৰ মাটিত চিণ্ডিকেট চলাবলৈ কিয় দিছে মুখ্যমন্ত্ৰী ডাঙৰীয়াই আজি মেঘালয় মেঘালয়ত যি গোহত্যা হৈ আছে মেঘালয়ৰ মুখ্যমন্ত্ৰীৰ লগতে সম্পৰ্ক ছেট কৰিব পাৰিবনে অৰুণাচলৰ মুখ্যমন্ত্ৰীৰ লগতে সম্পৰ্ক ছেট কৰিব পাৰিবনে নাগালেণ্ড মিজোৰাম এইবিলাকৰ মুখ্যমন্ত্ৰীৰ লগত সম্পৰ্ক শ্বেয়াৰ কৰিব পাৰিবনে মুখ্যমন্ত্ৰীৰ বুকুত সৎ সাহস আছে নেকি ভাৰতবৰ্ষৰ যিবিলাক ফাইভ ষ্টাৰ হোটেলত গাংস চলে বন্ধ কৰিবৰ কাৰণে আজি ভাৰতবৰ্ষত বিশ্বৰ তৃতীয়খন দেশ য'ত গো গাংস ৰপ্তানি কৰা হয় আজি গৌ মাংস ৰপ্তানি কৰা ভাৰতবৰ্ষৰ তৃতীয়খন দেশ আজি আল কাবিৰ আল কাবিৰ নাম দিয়া হৈছে মুছলমান ইয়াৰ মালিক কোন সতীশ আৰু ইয়াৰ মালিক আৰু আন এটা আছে অল আৰবিয়া অল আৰবিয়া এক্সপৰ্টিং প্ৰাইভেট লিমিটেড কোম্পানী ইয়াৰ মালিক কোন হৈছে সুনীল গতিকে এই মানুহবিলাক কি মুছলমানতো নহয় এই মানুহবিলাক হিন্দু মানুহ গতিকে এইবিলাকৰ বিৰুদ্ধে ব্যৱস্থা ল'বৰ কাৰণে মুখ্যমন্ত্ৰী সহায় সাহস কব নেকি আজি ভাৰতবৰ্ষই যে গৌ ৰপ্তানি গাংস ৰপ্তানি কৰি আছে এইবিলাক বন্ধ কৰাৰ কাৰণে মুখ্যমন্ত্ৰী ব্যৱস্থা লব নেকি গতিকে অসমত বাৰে বাৰে অসমত বাৰে বাৰে এনেকুৱা ধৰণৰ ধৰ্মীয় মেৰু ধৰ্মীয় আৱেগ ধৰ্মীয় ৰহন সানি মুছলমান মুছলমান হিন্দু কৰি পেলাই মুখ্যমন্ত্ৰীয়ে যিটো কাম কৰিব বিচাৰিছে এইটো অসম খনৰ কাৰণে হয় কাৰণ এইখন অসমত আমাৰ ধৰ্মীয় সংখ্যালঘুসকলৰ জল চাহ আছে অসমৰ ধৰ্মীয় সংখ্যালঘুসকলৰ ইস্তেমা হয় বিভিন্ন ক্ষেত্ৰত আজি এই মাংস ব্যৱহাৰিত হয় গতিকে সেই মাংসবিলাক ব্যৱহাৰ হ'ব গতিকে তেনেক্ষেত্ৰত মুখ্যমন্ত্ৰীয়ে এই কথাবিলাক কৈ পেলাই আজি এ খ্ৰীষ্টান মানুহখিনিক বা মুছলমান মানুহখিনিক আৱেগ অনুভৱ আজি কথাবিলাক কৈ পেলাই যে মুখ্যমন্ত্ৰী নিকৃষ্ট নহয় মই স্পষ্টকে মুখ্যমন্ত্ৰী ডাঙৰীয়াক পুনৰ কৈছো যে মুখ্যমন্ত্ৰীয়ে এনেকুৱা ধৰণৰ নিকৃষ্ট কাম কৰাৰ পৰিৱৰ্তে মানুহক শিক্ষাৰ অধিকাৰ দিয়ক মানুহক থকাৰ অধিকাৰ দিয়ক মানুহৰ মূল্য বৃদ্ধি ৰোধ কৰক নিবনুৱা সমস্যাৰ সমাধান কৰক অসমখনক পাঁচখন ৰাজ্যৰ ভিতৰত গৌ মাংস বন্ধ কৰিলে অসমখনত পাঁচখন ৰাজ্যৰ ভিতৰত এখন ৰাজ্য হ'ব নেকি মুখ্যমন্ত্ৰীয়ে ক'ব পাৰিব নেকি গতিকে মুখ্যমন্ত্ৰী ডাঙৰীয়াই চালেবেৰে কোবাই দিল্লীক ভাল লগাবৰ কাৰণে নাগপুৰক ভাল লগাবৰ কাৰণে পূৰ্ণ অসমৰ মুছলমানসকল অসমৰ খ্ৰীষ্টানসকল নৰ্থ ইষ্টৰ খ্ৰীষ্টান ভাইসকল কি খাব তাৰ ওপৰত তেওঁ বেন লগাবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰে সেই সিদ্ধান্ত আমি মানি নলওঁ গতিকে আমি স্পষ্টকৈ কৈছোঁ মুখ্যমন্ত্ৰীয়ে এই কথা বাৰ্তাবিলাক কৈ আচলতে মুখ্যমন্ত্ৰীৰ চকীখন আৰু পাতল কৰিছে মুখ্যমন্ত্ৰীৰ চকীখনৰ গৰিমা বিনষ্ট কৰিছে গতিকে আমাক ভাৰতীয় সংবিধানে যিখিনি অধিকাৰ অন্য বস্ত্ৰ আৰু বাসস্থান খোৱা লোৱাৰ পিন্ধাৰ চলন ফুৰণৰ যিখিনি অধিকাৰ দিছে সেইখিনি অধিকাৰ লৈ আমি জীয়াই থাকিম তাত হিমন্ত বিশ্ব শৰ্মা পঞ্চাশবাৰ মুখ্যমন্ত্ৰী হৈয়ো আমাৰ ওপৰত যিকোনো ধৰণৰ তেওঁ লাঠি পুলিচ আইন ভাবুকি দি যদি কোনো আইন পাছ কৰি বা কোনো ধৰণৰ ব্যৱস্থা লব বিচাৰে তেনেকুৱা ব্যৱস্থা আমি মানি নলওঁ গতিকে আমাৰ কথা হৈছে আমি কাৰো ধৰ্মীয় আৱেগ অনুভূতিত আঘাত নহলাকে কোনো ধৰ্মীয় মানুহক আমি আঘাত নিদিয়াকে আমি অসমৰ সংখ্যালঘু সমাজ আমি কেনেকে চলিম কেনেকে আগবাঢ়ি যাম সেইটো আমি নিজে সিদ্ধান্ত গ্ৰহণ কৰিম গতিকে আমি মুছলমানসকলে বিশেষকৈ মুছলমানসকলে আমি কোনো জনগোষ্ঠীৰে ধৰ্মীয় আৱেগ অনুভূতিত আঘাত শুনা কাৰ্য আমি কেতিয়াও কৰা নাই আৰু ভৱিষ্যতৰ নকৰো তেতিয়া হৈছে এটা বহুত চতুৰ মুখ্যমন্ত্ৰী মুখ্যমন্ত্ৰী ডাঙৰীয়াই এই কথাবিলাক ছাব্বিছৰ নিৰ্বাচনৰ আগত যে আনিব এইটো আমি নিয়মি পাইছো তেওঁ এতিয়া কোনে কি কৈছে কোনে কি কোৱা নাই তেওঁ অসমৰ মুখ্যমন্ত্ৰী তেওঁ এবাৰ আইন পাছ কৰিছে পাঁচ কিলোমিটাৰ বেখাৰ্দৰ মন্দিৰ থকা অঞ্চলবিলাকত গৌ মাংস বিক্ৰী কৰিব নোৱাৰিব আল্টিমেটলি অসমৰ মুছলমানসকলে মানি লৈছে অসমৰ মুছলমানে সেই ধৰণৰ কাৰো আবেগ অনুভূতিত আঘাত নুশুনাকে তেওঁলোকৰ খোৱা খাদ্য খিনি তেওঁলোকৰ মানে যিখিনি ধৰ্মীয় ৰীতি নীতি কামবিলাক তেওঁলোকে যেনেকে গ মাংসৰ জৰিয়তে বা চলাই তেওঁলোকে চলাই আছে গতিকে এই কথা বাৰ্তাবিলাক আচলতে হৈছে যে ৰাজনীতিকৰণ কৰি পেলাই কাৰোবাৰ ওপৰত এৰ বল খেলি দি পেলাই মুখ্যমন্ত্ৰী এইবোৰ কাম কৰি পেলাই আজি মুখ্যমন্ত্ৰী ডাঙৰীয়া এই কথাবিলাক যদি কাৰোবাৰ কথা মতে কৰি আছে তেনেহ'লে চামগুৰিত যিটো কথা ওলাই আছে এই কথাটো মুখ্যমন্ত্ৰী উত্তৰ কিয় নিদিয়ে চামগুৰিত যে ভোজ ভাত খোৱাৰ কথাটো ওলাই আছে এইটোৰ উত্তৰটো বিজেপিয়ে দিব লাগিছিল যিকোনো খবৰৰ বাবে যোগাযোগ কৰক ছেভেন জিৰ' নাইন নাইন জিৰ' ওৱান ছেভেন থ্ৰী থ্ৰী জিৰ' লগতে ছেভেন জিৰ' নাইন নাইন জিৰ' ওৱান ছেভেন ওৱান ওৱান জিৰ' নম্বৰক